কবিতাৰ শিৰোনাম তোমাক ভাল পাওঁ বাবেই মই জি উঠিছো ক্ৰমশ। তোমাক ভাল পাওঁ বাবেই মই জি উঠিছো ক্ৰমশ। জি উঠিছো মই এখন চাহ থকা হৃদয়ৰ মমতাত, য'ত তিনিদিন তিনি ৰাতি লঘোণে থকাৰ পাছতো ভাল পোৱাৰে ভৰি থাকে হৃদয়। মই জি উঠিছো ক্ৰমশ এখন চাহ থকা হৃদয়ৰ মমতাত। এখন ঘৰ সজাৰ ব্যাপক পৰিকল্পনাৰে মই জি উঠিছো ক্ৰমশ, য'ত প্ৰাচুৰ্যতাৰ বিপৰীতে থাকিব মমতা অথবা ভাল পোৱা। ভোকৰ দিনতো য'ত গুণ গুণাব পাৰি প্ৰেমৰ হাজাৰটা কবিতা। মই জি উঠিছো ক্ৰমশ এখন চাহ থকা হৃদয়ৰ মমতাত। অজাতিৰ বৰষুণত তিতি জুৰুলি জুপুৰি হোৱাৰ পাছতো এটা প্ৰেমৰ প্ৰস্তাৱনাৰে মই জি উঠিছো ক্ৰমশ। তোমাক ভাল পাওঁ মই। হৃদয়ৰ সমস্ত সেউজীয়াখিনি হেৰুৱাই পেলোৱাৰ পাছতো এটা প্ৰেমৰ কবিতাৰে মই জি উঠিছো ক্ৰমশ। তোমাক ভাল পাওঁ মই। তোমাক ভাল পাওঁ বাবেই মই জি উঠিছো ক্ৰমশ। জি উঠিছো মই এখন চাহ থকা হৃদয়ৰ মমতা।